নমস্কাৰ স্বাগতম জনাইছো 18000 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভনি হবলৈ গৈ আছে আজি মেলেং মেটেলি পঠাৰৰ পৰা প্ৰধানমন্ত্ৰী গৰাকী আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতে জোৰহাটৰ মেলেং মেটেলি পঠাৰত উপস্থিত হ'ব পুনপটীয়াকৈ আমি দৃশ্য আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছো আৰু এয়া বীৰলাচিতৰ প্ৰতিমূৰ্তি উন্মোচন কৰাৰ মুহূৰ্তখিনি মুকলি মুহূৰ্তখিনি 125 ফুট উচ্চতাৰ এই বীৰলাচিতৰ প্ৰতিমূৰ্তি হৰ্যৰ প্ৰতিমূৰ্তি असम से आप देख राष्ट्र का मार्गदर्शन किया है और ये वो पल जब अरे यार हेखिनी हमारे जी हमारे बाबे अपेक्षा से জগত সভালৈ লাচিত বৰফুকনক লৈ যোৱাৰ বাবে এই যি বিশাল প্ৰতিমূৰ্তিৰ জৰিয়তে এটা প্ৰয়াস কৰা হৈছে চৰকাৰৰ ফালৰ পৰা এই মূৰ্তি সেই প্ৰতিমূৰ্তি আজি সুউচ্চৰ প্ৰতিমূৰ্তি উন্মোচন কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু এই দিনটোৰ বাবে অপেক্ষা আছিলে এয়া হৰ্যৰ প্ৰতিমূৰ্তি প্ৰধানমন্ত্ৰীগৰাকীয়ে এই প্ৰতিমূৰ্তি উন্মোচন কৰাৰ পিছৰ এইখিনি মুহূৰ্ত আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীৰ সৈতে মুকলি কৰাৰ সেইখিনি মুহূৰ্ত আমি দুয়োটা দৃশ্য আপোনালোকক দেখুৱাইছোঁ টিভিৰ পৰ্দাত আৰু শুভাৰম্ভ শিলান্যাস কৰিব আজি 18000 কোটি টকীয়া বহু প্ৰকল্পৰ বহুকেইটা আঁচনি মুকলি কৰা হ'ব মেলেং মেটেলি পথাৰত পোনপটীয়া সম্প্ৰচাৰ এয়া ঠা খাই পৰিছে মানুহেৰে মেলেং মেটেলি পথাৰ প্ৰধানমন্ত্ৰীক দেখা গৈছে প্ৰধানমন্ত্ৰীজী কা হাৰ্দিক অভিনন্দন এৱম স্বাগত কৰতে হে साथ ही अहम के जनगण में लोकप्रिय एवं युवकों के प्रेरणा स्रोत माननीय मुख्यमंत्री डॉक्टर हिमंत बिस्व शर्मा जी भारत सरकार के बंदरगाह नौ परिवहन और जलपथ तथा आयुष विभाग के माननीय मंत्री श्री हर्बानंद सोनोवाल जी एवं मंच पर आसीन अन्य गण्यमान्य अतिथियों का भी हम उत्साह से स्वागत करते हैं अब हम माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी का अभिवादन करने के लिए अनुरोध करते हैं डॉ सोनोवाल जी एवं मंच पर आसीन अन्य गण्यमान्य अतिथियों का भी हम उत्साह से स्वागत करते हैं अब हम माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी का अभिवादन करने के लिए अनुरोध करते हैं माननीय प्रधानमंत्री जी को अहोम के पारंपरिक गामोसा एवं आहोम राज्य चिन्ह एक पंख वाले ड्रैगन की शेर जैसी आकृति है साथ ही हम माननीय प्रधानमंत्री जी को आहोम के पारंपरिक खाम शैली में बनाई गई राम लल्ला की पेंटिंग भी भेंट कर रहे हैं ধন্যবাদ এতিয়া মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক আদৰণি ভাষণ প্ৰদান কৰিবলৈ অনুৰোধ জনাইছো মোৰ লগত সকলোৱে একেলগে ক'ব নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী ভাৰত মাতা কি ভাৰত মাতা কি লাখপতি বাইদেউসকলে অলপ ডাঙৰ কৰি কওক নৰেন্দ্ৰ মোদী নৰেন্দ্ৰ মোদী আজিৰ সভাত আমাৰ মাজত উপস্থিত বিশ্বৰ সৰ্বাধিক জনপ্ৰিয় নেতা আমাৰ সকলোৰে প্ৰেৰণাৰ প্ৰতীক ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া মঞ্চত উপৱিষ্ট বিশিষ্ট ব্যক্তিসকল আই মাতৃসকল যুবক যুৱতী বন্ধু বান্ধৱীসকল আৰু ভিডিঅ' লিংকৰ জৰিয়তে সমগ্ৰ অসমৰ পৰাই আমাৰ লগত কানেক্ট হৈ থকা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ হিতাধিকাৰীসকল আৰু আত্মসহায়ক গোটৰ সদস্যসকল আজি
প্রধানমন্ত্রী নরেন্দ্ৰ মোদী ডাঙরিয়ার অসম ভ্রমণ আমার বাবে এক মাইলর খুঁটা। 2014 চনের পিছত এয়া প্রধানমন্ত্রী নরেন্দ্ৰ মোদী ডাঙরিয়ার 16তম অসম ভ্রমণ। তেখেত 16 বার আমার অসম ভূমিলৈ আহিছে। মই পুনৰ এবাৰ লাচিত বৰফুকন, স্বৰ্গদেউ চুকাফা, বিশ্ব মহাবীর শিলারায়, মহাপুরুষ শ্রীমন্ত শঙ্করদেব, মাধবদেব, দামোদর দেবর পবিত্র ভূমিলৈ প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়াক আদরণি জানাইছো। আজি আমার বাবে অত্যন্ত আনন্দর কথা যে রাতিপুয়া 5:30 বজাতে প্রধানমন্ত্রী ডাঙরিয়া কাজিরঙ্গার অভয়ারণ্যলৈকে গৈছে আর কাজিরঙ্গার অভয়ারণ্যর ভিতর 2 ঘণ্টাতকৈ বেছি সময় কটাই তেখেতে অসমবাসীক গৌরবান্বিত করেছে। সকলে তেখেতর কারণে একটা দীঘলিয়া হাত চাপড়ি। কাজিরঙ্গাত 1957 চনের পিছত কাজিরঙ্গালৈ কোনো প্রধানমন্ত্রী অহা নাছিল। ভারতের প্রধানমন্ত্রী যেতিয়া অসমৰ ৰাজ্যসভার সাংসদ আছিল তেতিয়া সেইগৰাকীও প্রধানমন্ত্রী অসমলৈ আহি কাজিরঙ্গা অভয়ারণ্যলৈ যোৱাৰ সময় পোৱা নাছিল। কিন্তু প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে এটি নিশা কাজিরঙ্গাত কটাই আমাক সকলোকে গৌরবান্বিত করিলে। মই অসমবাসী রাইজৰ হৈ তেখেতক পুনৰ এবাৰ ধন্যবাদ জনাইছো। অলপ আগতে হুলুঙা পাৰত উপস্থিত হৈ অসমীয়াৰ সাহস, শৌর্য আৰু বীৰ্যৰ প্ৰতীক লাচিত বৰফুকনৰ 125 ফুটৰ এটা সুউচ্চ প্ৰতিমা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শুভ উদ্বোধন কৰে। লাচিতৰ এই প্ৰতিমাই অসমৰ নৱপ্ৰজন্মক সদায়ে সাহস যোগাব, প্ৰেৰণা যোগাব আৰু ৰাষ্ট্ৰ নিৰ্মাণ আৰু অসমক ভাৰতৰ সৰ্বশ্ৰেষ্ঠ ৰাজ্য কৰাৰ বাবে প্ৰেৰণা যোগাব তাক আমি আশা কৰিছো। শ্ৰদ্ধাৰ ৰাইজ, আজি আমাৰ বাবে গৌৰৱৰ কথা যে এই মঞ্চৰ পৰাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 5,55,550 জন হিতাধিকাৰীক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ প্ৰদান কৰিব। 5,55,550 জন ব্যক্তিয়ে আজি বাসস্থানৰ সুবিধা লাভ কৰিব। দৰিদ্ৰ আৰু মূমূৰ্ষজনে এটা নিজৰ ঘৰত থাকিব পাব, ইয়াতকৈ আমাৰ আনন্দৰ কথা একো নাই। মই পুনৰ এবাৰ সকলোকে প্ৰধানমন্ত্ৰী ডাঙৰীয়ালৈ কৃতজ্ঞতা জনাবলৈ অনুৰোধ কৰিছো। আজি এইখন মঞ্চৰ পৰাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তিনিচুকীয়া মেডিকেল কলেজৰ শুভ উদ্বোধন কৰিব আৰু শিৱসাগৰত এখন নতুন মেডিকেল কলেজৰ আধাৰশিলা স্থাপন কৰিব। এই মঞ্চৰ পৰাই প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ডিগবৈ শোধনাগাৰৰ কেপাচিটি বৃদ্ধিৰ বাবে এটা বিৰাট ডাঙৰ প্ৰকল্পৰ আৰম্ভণি কৰিব। গুৱাহাটী ৰিফাইনেৰীৰ প্ৰকল্প বৃদ্ধিৰ বাবে এটা ডাঙৰ প্ৰকল্পৰ উদ্বোধন কৰিব। বি বৰুৱা কেন্সাৰ হস্পিটেলৰ বাবে 300 কোটি টকাৰ এক প্ৰকল্পৰ শুভ আৰম্ভণি কৰিব আৰু দ্বৈত ৰেলপথৰো আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদেৰে অসমত আজি 2টা স্থানত দ্বৈত ৰেলপথ সম্প্ৰসাৰিত হ'ব। এসময়ত বাৰাউনীলৈকে তেল লৈ যোৱাৰ বাবে আমি নতুন দিল্লীক বেয়া পাইছিলোঁ। আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই শোধনাগাৰৰ সম্প্ৰসাৰণ কৰিব। বাৰাউনীৰ পৰা আমাৰ অসমলৈ উভতাই তেল ঘূৰাই অনাৰ বাবে আজি এক বৃহৎ পাইপলাইনৰো শুভ উদ্বোধন কৰিব। ই জাতিৰ বাবে গৌৰৱৰ বিষয়। আজিৰ দিনটোতেই প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 18,000 কোটি টকাৰ প্ৰকল্প অসমবাসীক উপহাৰ দিব। এয়া আমাৰ বাবে গৌৰৱৰ বিষয়। শ্ৰদ্ধাৰ ৰাইজ, আজি আপোনালোকৰ উপস্থিতিয়ে আমাক প্ৰেৰণা দিছে, আপোনালোকৰ উপস্থিতিয়ে আমাক আনন্দিত কৰিছে। লাখপতি বাইদেউসকল ইয়াত আহিছে,
আর সকল বাইদকে আমি লাখপতি বনাম এই সংকল্প আজির সভাতে আমি একেলগে করছো। পুনৰ এবাৰ মই সকলোকে আহ্বান জনাম, ভাৰতৰ বিশ্বগুৰু আসনলৈ লৈ যোৱা, ভাৰতৰ প্ৰধানমন্ত্ৰী, বিশ্বৰ সৰ্বাধিক জনপ্ৰিয় নেতা, আমাৰ নেতা, আমাৰ হিয়াৰামঠু নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আপোনালোকে নিজৰ নিজৰ আসনৰ প্ৰাৰ্থী হৈ এটা দীঘলীয়া হাত চাপৰিৰে অসম ভূমিলৈ আদৰণি জনাওক। দীঘলীয়া হাত চাপৰিৰে, নৰেন্দ্ৰ মোদী, নৰেন্দ্ৰ মোদী, বহুত বহুত ধন্যবাদ। জয় হিন্দ, বন্দে মাতৰম, জয় আই অসম। ধন্যবাদ মহাশয়। দেৱীয় সজ্জনো, আজ হমাৰে ৰাজ্য কে বিকাশ কে লিয়ে এক গৌৰৱ কা দিন হে। আজ মাননীয় প্ৰধানমন্ত্ৰী জী লগভগ 17,500 কৰোড় কে महत्वाकांक्षी परियोजनाओं का लोकार्पण एवं शिलान्यास करेंगे। अब मैं माननीय प्रधानमंत्री जी से निवेदन करूंगी कि वे कृपया अपने कर कमलों से रिमोट का बटन दबाकर आभासी रूप से यह शुभ कार्य संपन्न करें। धन्यवाद महोदय। अब हम इन परियोजनाओं के बारे में एक लघु वृत्त चित्र प्रस्तुत करेंगे। हर स्तर पर विकास, हर दिशा में विकास और एक खूबसूरत विकसित देश, इस संकल्प के साथ माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी के यशस्वी नेतृत्व में देश लगातार नई ऊंचाइयों को छू रहा है। उनके मजबूत नेतृत्व में असम और पूर्वोत्तर भी विकास और प्रगति की सफल यात्रा में अग्रसर है। पूर्वोत्तर भारत 21वीं सदी में देश के विकास का इंजन बनेगा। पूर्वोत्तर को अष्ट लक्ष्मी की संज्ञा देने वाले प्रधानमंत्री नरेंद्र मोदी जी के कर कमलों से कुल 17,500 करोड़ रुपए की लागत से 12 विकास परियोजनाओं की शुरुआत हुई है। देश के लाखों लोगों को लाभान्वित करने के लिए महत्वाकांक्षी प्रधानमंत्री आवास योजना शुरू की गई थी। केंद्र सरकार की प्रेरणा से राज्य सरकार भी प्रधानमंत्री आवास योजना ग्रामीण के सफल कार्यान्वयन के लिए अथक प्रयास कर रही है। आज 5,55,555 घरों में गृह प्रवेश संभव हुआ है, जो कि एक दिन में संपूर्ण देश में होने वाले गृह प्रवेश की संख्या के क्षेत्र में सर्वाधिक है। प्रधानमंत्री डिवाइन योजना के तहत 500 करोड़ की लागत से राज्य का 23वां मेडिकल कॉलेज अस्पताल ऊपरी असम के हिबोहागोर में बनाया जाएगा। प्रधानमंत्री डिवाइन योजना के तहत पूर्वोत्तर में पहली बार डॉक्टर बी बरुआ कैंसर संस्थान में 300 करोड़ की लागत से बाल चिकित्सा एवं वयस्क हिमेटोफॉइड केंद्र स्थापित किया जाएगा। इस शुभ अवसर पर 615 करोड़ की लागत से बना तिनसुकिया मेडिकल कॉलेज हॉस्पिटल भी लोगों को समर्पित किया। 572 करोड़ रुपए के निवेश से भारत की सबसे पुरानी कच्चे तेल पाइपलाइन के बरौनी बोंगाई गांव गुवाहाटी सेक्टर की पंपिंग क्षमता को बढ़ाया गया है।
ऑयल इंडिया लिमिटेड ने 51 करोड़ रुपए के निवेश से दुलियाजान से दिग्बोई रिफाइनरी तक कच्चे तेल की स्पर लाइन को बदलने की परियोजना पूरी की है। 277 करोड़ रुपए की लागत से किया जा रहा है इंडियन ऑयल गुवाहाटी टर्मिनल पेटकुची में सुविधाओं का विस्तार। उत्तर पूर्वी गैस ग्रिड NEGG को राष्ट्रीय गैस ग्रिड NGG से जोड़कर स्वच्छ और गुणवत्तापूर्ण ईंधन सुनिश्चित करने जा रही है बरौनी गुवाहाटी प्राकृतिक गैस पाइपलाइन। सन 1901 में स्थापित दिग्बोई रिफाइनरी की रिफाइनिंग क्षमता में वृद्धि की जाएगी। भारत और इंडियन ऑयल की प्रथम सौगात गुवाहाटी रिफाइनरी की विस्तार परियोजना बनाई गई है। प्रधानमंत्री जी के कर कमलों से आज NF रेलवे की दो रेल परियोजनाएं राष्ट्र को समर्पित की जा रही हैं, जिसमें न्यू बोंगाईगांव सरभोग सेक्शन और धूपधरा छायगांव सेक्शन के बीच नई दोहरीकृत लाइन शामिल है। यशस्वी प्रधानमंत्री के आगाज ने दिखा दी राह, उत्तर पूर्व ने बनाई एक नई पहचान, चहुमुखी विकास की ओर भर ली उड़ान। अब मैं माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी से निवेदन करूंगी कि वे कृपया लखपति दीदी कॉफी टेबल बुक एवं अमृत सरोवर कॉफी टेबल बुक का विमोचन करें।